নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী সাম্প্ৰদায়িক মন্তব্য কৰি গ্ৰেপ্তাৰ হল কংগ্ৰেছী বিধায়ক আফতাবুদ্দিন মোল্লা হিন্দুক লৈ বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ জলেশ্বৰৰ বিধায়ক আফতাবুদ্দিন মোল্লা বিধায়ক আফতাবুদ্দিনৰ বিৰুদ্ধে 2127 23 নম্বৰৰ গোচৰ ৰুজু কৰি জেৰা চলাই আছে তেজপুৰ আৰক্ষীয়ে ৱাজেদ আলী চৌধুৰী বিধায়ক আৱাসৰ পৰা গ্ৰেপ্তাৰ আফতাবুদ্দিনক এমএলএ হোষ্টেলৰ ব্লক এফৰ পৰা গ্ৰেপ্তাৰ কৰা হয় গোৱালপাৰাত এখন ৰাজহুৱা সভাত সাধু আৰু নামঘৰীয়াক ধৰ্ষণকাৰী আখ্যা দিছিল আফতাবুদ্দিন মোল্লাই বিধায়ক আফতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰক আদৰণি বিধায়ক অখিল গগৈৰ অসম আৰক্ষীয়ে পক্ষপাতিত্বমূলক আচৰণ কৰাৰ অভিযোগ সাম্প্ৰদায়িক মন্তব্য কৰা আজমলক গ্ৰেপ্তাৰ নকৰি কেৱল এজন বিধায়কক কিয় গ্ৰেপ্তাৰ কৰিলে বুলি মন্তব্য অখিল গগৈৰ মহানগৰ আৰক্ষীৰ পুনৰ লজ্জাজনক কাণ্ড ডিজিপিৰ কঠোৰ নিৰ্দেশনাৰ পিছতো সলনি নহ'ল একাংশ আৰক্ষীৰ চৰিত্ৰ দুৰ্ঘটনাত পতিত বাহনৰ চালকক ধন দাবী নবীন নাথ নামৰ যান বাহন আৰক্ষী কনিষ্টবলৰ দাবী কৰা 2000 টকা নোপোৱাৰ বাবে বাহনৰ নথি পত্ৰ জব্দ কৰাৰ অভিযোগ উবেৰ চালকৰ গ্লেন মেক্সৱেলৰ অভিলেখ সৃষ্টিকাৰী দ্বিশতকেৰে বিশ্বকাপৰ ছেমিফাইনেলত প্ৰৱেশ অষ্ট্ৰেলিয়াৰ নিশ্চিত পৰাজয়ৰ পৰা কেংগেৰু বাহিনীক সকলেই বিজয়ৰ সোৱাদ দিলে মেক্সৱেলে ইতিহাস ৰচনাৰ স্বপ্ন ভংগ আফগানিস্তানৰ আজি বিশ্বকাপত ইংলেণ্ড আৰু নেডাৰলেণ্ডছৰ খেল দীপাৱলীৰ পূৰ্বে ৰাজ্যিক কৰ্মচাৰীলৈ সুখবৰ ৰাজ্যিক কৰ্মচাৰী মৰগীয়া বানচ 4% বৃদ্ধি কেন্দ্ৰৰ সমহাৰত ৰাজ্যিক কৰ্মচাৰী মৰগীয়া বানচ 46% বৃদ্ধিৰ সিদ্ধান্ত কেবিনেটত গোৱালপাৰাত উচ্ছেদৰ বিৰোধিতা কৰিবলৈ গৈ উচ্ছেদিত ৰোষত আজমল বাহিনী নিৰ্বাচনৰ প্ৰাক্তনত ক্ৰেডিট লবলৈ অহা বুলি ক্ষোভ উচ্ছেদিতৰ আজমলৰ নেতৃত্বত উচ্ছেদিতত বাধা জনিয়াৰ বিধায়ক গোৱালপাৰাত উচ্ছেদৰ বিৰোধিতা জনিয়াৰ এ আই ডি এফ বিধায়ক ৰফিকুল ইছলামৰ এক্সেভেটৰৰ সন্মুখত থিয় হৈ উচ্ছেদত বাধা প্ৰদান কৰে জনিয়াৰ বিধায়কজনে লক্ষীপুৰৰ নলবাৰী সংৰক্ষিত বনাঞ্চলত দ্বিতীয় দিনা চলিছিল বন বিভাগৰ উচ্ছেদ অভিযান দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি দুয়োপক্ষৰ ভয়ংকৰ সংঘৰ্ষত চি আৰ পি এফ জোৱানসহ কেইবাজনো আহত অপহৰণ কাণ্ডক লৈ স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ মিজোৰামত শান্তিপূৰ্ণভাৱে 40টা বিধানসভা সমষ্টিত প্ৰায় 70% ভোটদান ছত্তীশগড়ৰ প্ৰথম পৰ্যায়ৰ ভোটদানৰ মাজতে কেইবাটাও বিক্ষিপ্ত ঘটনা 17 নৱেম্বৰত ছত্তীশগড়ত দ্বিতীয় পৰ্যায়ৰ ভোট পুনৰ বহিৰাজ্যত অসমৰ যুৱকক হত্যা কেৰেলাত হত্যা ধেমাজিৰ দুই যুৱকক হত্যাৰ বলি হোৱা যুৱক দুজন মহন্ত স্বৰ্গীয়াৰী আৰু দীপাংকৰ বসুমতাৰী কেৰেলাৰ এটা কোম্পানীত কৰ্মৰত আছিল দুয়োজন যুৱক মুভাট্টুপুঝা থানাত ৰুজু কৰা হৈছে গোচৰ এজনক গ্ৰেপ্তাৰ যোৰহাটত যুৱতীক অশালীন ব্যৱহাৰ কৰি গ্ৰেপ্তাৰ আৰক্ষী যোৰহাট সদৰ থানাৰ এজন কনিষ্টবলক গ্ৰেপ্তাৰ ললিত মিৰ্ধা নামৰ কনিষ্টবলজনক গ্ৰেপ্তাৰ কৰা হৈছে ছবিগৃহত চিনেমা চাবলৈ যোৱা যুৱতীক অশালীন ব্যৱহাৰৰ অভিযোগ স্বাস্থ্যমন্ত্ৰীৰ গৃহ জিলাতে স্বাস্থ্য খণ্ডত অৰাজকতা নগাঁও চিভিলত দিলে ৰোগীৰ ভুল ৰিপৰ্ট এজন জ্যেষ্ঠ সাংবাদিকক দিছিল ভুৱা চিকিৎসা ৰিপৰ্ট বৃক্ক ৰোগত আক্ৰান্ত নোহোৱাক দিছিল আক্ৰান্ত হোৱাৰ ৰিপৰ্ট ভোগেশ্বৰী ফুকননি অসামৰিক হাস্পতালত ডেমেজালি লোকসভা নিৰ্বাচনত 4খন আসন দাবী কৰা গপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ আন এক বিস্ফোৰণ কাৰো বুকুচাত উঠি নিৰ্বাচন নেখেলো বুলি মন্তব্য অগপৰ সাধাৰণ সম্পাদক তথা পশ্চিম গুৱাহাটীৰ বিধায়কৰ দেওবাৰে ধুবুৰীৰ ধুতুৰামাৰী গাঁৱত সংঘটিত গুলীচালনাত আহত ছৈয়দ আলী শেখৰ অৱস্থা সংকটজনক দেহত এতিয়া দুটা গুলী লৈ আছে ছৈয়দে মূৰ আৰু কঁকালত লগা গুলী দুটা উলিয়াব পৰা নাই চিকিৎসকে সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে ছৈয়দে এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য মোৰ দৰে 10জন মুখ্যমন্ত্ৰীক কিনিবলৈ আজমলক লাগিব 15 লাখ কোটি টকা মই সৰু মানুহ আজমলে মোক কিনিলে বিক্ৰী হ'ম আজমলক সোধাম আজমলক সোধক ইমান টকা আছেনে মোক কিনিবলৈ শংকৰ সংঘত আজমল গ'লে আমাৰ মনটো বেয়া লাগে বুলি কয় মুখ্যমন্ত্ৰীয়ে মোক অসমত সকলোৱে সহায় কৰে আজমলে সহায় বিচাৰে মই সহায় নিবিচাৰোঁ তেখেতৰ পৰা নিয়া নহ'লে গুৱাহাটী কবৰস্থান হ'ব বদৰুদ্দিন আজমলক সমৰ্থন কৰি পুনৰ এই মন্তব্য এ আই ডি এফৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ অসমীয়া আৰু মিয়া ভাই ভাই অসমৰ পিছতে আছে অসম অসৰ পিছতে আছে মিয়া বদৰুদ্দিন আজমলে সঠিক কথাই কৈছে বুলি মন্তব্য কৰে বিধায়কজনে মঙলবাৰে ছত্তীশগড়ত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ দুটা পৰ্যায়ত হ'ব নিৰ্বাচনৰ ভোটগ্ৰহণ মঙলবাৰে 20টা সমষ্টিত অনুষ্ঠিত হয় ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা আৰম্ভ হয় ভোটগ্ৰহণ 17 নৱেম্বৰত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ 70টা সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ 90খন আসনৰ বাবে হৈছে ভোটগ্ৰহণ 3 ডিচেম্বৰত ঘোষণা কৰা হ'ব নিৰ্বাচনৰ ফলাফল প্ৰথম পৰ্যায়ত মুঠ প্ৰতিদ্বন্দ্বীৰ সংখ্যা 223জন প্ৰথম পৰ্যায়ত মুঠ মহিলা প্ৰাৰ্থীৰ সংখ্যা আছিল 25গৰাকী প্ৰথম পৰ্যায়ত ভাগ্য নিৰ্ধাৰণ হ'ব মুখ্যমন্ত্ৰী ৰমন সিং
রাজনন্দগাঁও সমষ্টির প্রার্থী রমন সিং, চিত্রকূট সমষ্টির ভাগ্য নির্ণয় হব দীপক বেইজর, ছত্তিশগড় প্রদেশ কংগ্রেসের সভাপতি দীপক বেইজ, দ্বিতীয় পর্যায়ের ভোটগ্রহণ হব 70খন আসনত, দ্বিতীয় পর্যায়ের ভোটগ্রহণ হব 17 নভেম্বর। অনুসূচিত জাতির সংরক্ষিত আসন 10খন, ছত্তিশগড়ের মুঠ ভোটারের সংখ্যা 1,94,00,000 নজন, মহিলা ভোটারের সংখ্যা হল 97,26,415, পুরুষ ভোটারের সংখ্যা হল 97,27,594, বিশেষভাবে সক্ষম ভোটার 1,46,981। দ্বিতীয় লিঙ্গর ভোটারের সংখ্যা 811, মুঠ ভোটকেন্দ্রের সংখ্যা 23,907। কংগ্রেসের মুখ্যমন্ত্রী পদর প্রার্থী ভূপেশ বাঘেল, বিজেপির মুখ্যমন্ত্রী পদর প্রার্থী নারায়ণ সান্ডে। ছত্তিশগড়ত 20টা সমষ্টিত অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণ। 20টা সমষ্টির 12টা সমষ্টির মাওবাদী অধ্যুষিত অঞ্চলত নক্সালবাদীর আইডি বিস্ফোরণের পিছতো ভোটাধিকার সাব্যস্ত করবলে সদল বলে ওলাই আহে রাইজ। 23 বছরের পিছত সুকমা জেলার কুরিংগুন্দাম অঞ্চলত ভোট দিবলে ওলাই আহিল পুরুষ আর মহিলাসকল। সি আর পি এফর 150 বেটেলিয়ন আর জেলা বাহিনীর কটকটিয়া নিরাপত্তা অনুষ্ঠিত হয় ভোটগ্রহণ। দিল্লির বায়ু প্রদূষণক লো উচ্চতম ন্যায়ালয়ের গুরুত্বপূর্ণ নির্দেশনা, দিল্লি, মধ্যপ্রদেশ, পঞ্জাব সরকারক নড়া নজলাবলে নির্দেশনা, রাজস্থান আর উত্তর প্রদেশ সরকারলে এই নির্দেশনা, এখন রাজ্যে আনখন রাজ্যক দোষ জাপিব নারি। 8 মাহ ধরে অকার্যক্ষম হয়ে আছে দিল্লির স্মোক টাওয়ার। লোকসভা নির্বাচনের প্রাক মুহূর্তত রাজ্যে বিজেপির ব্যাপক তৎপরতা, বিজেপির রাজ্যিক কার্যালয়ের দুখনক গুরুত্বপূর্ণ বৈঠক, দুইখান বৈঠকত উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, কালি পুয়া 10 বজার আরম্ভ হয় বৈঠক। প্রথমখন বৈঠক পৌর নিগমের পৌরপতি আর পরিষদের সঙ্গে সাংগঠনিক দিকত মুখ্যমন্ত্রী আলোচনা করে, দ্বিতীয়খন বৈঠকত বিটিআর সম্পর্ক আলোচনা করা হয়। উপস্থিত থাকে মন্ত্রী অশোক সিংহাল, প্রমোদ বড়ো, রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা আর বিশ্বজিৎ দৈমারি। বৈঠকের উপরও 11:30 বজাত অনুষ্ঠিত হয় এক যোগদান কার্যসূচী। নিশা অগপর মিটিং, দিনত বিজেপির মিটিং, লোকসভা নির্বাচনক তৎপর বিজেপি আর অগপ। সোমবারে নিশা অগপর বৈঠকের পিছতে মঙ্গলবারে বিজেপির দুখনক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়। উত্তর পূবর জোঁয়াই হব বলিউডর অভিনেতা রণদীপ হুদা, মণিপুরের জিয়রী অভিনেত্রী লিন লেইস্ট্রামর শীঘ্রেই বিবাহপাশত আবদ্ধ হব অভিনেতাজন। নভেম্বর মাহর শেষের ফলে দুয়ো বিবাহপাশত আবদ্ধ হব, যত কেবল ঘনিষ্ঠ বন্ধু বান্ধবী আর পরিয়ালের লোক উপস্থিত থাকিব। 47 বছরীয় রণদীপ আর 37 বছরীয় লিনে কেতিয়াও মুকলিকৈ সম্পর্কের কথা কোৱা নাই। অবশ্যে শেহতীয়া ইনষ্টাগ্রাম পোস্টে যেন সম্পর্ক নিশ্চিত করেছে। 2021 চনের লিনর জন্মদিনের প্রথমবারের রণদীপে সম্পর্কের ইঙ্গিত দিয়েছে। পিছত 2022 চনত এখন ছবি পোস্ট করেছিল যত দীপাবলীর সময় পরম্পরাগত সাজ পোশাক পরিধান করেছিল। তার পিছরে দুইজনে প্রায় সোশিয়াল মিডিয়াত ইজনে সিজনের ফটো শেয়ার করে আছে। বৈশিষ্ট্য আরক্ষীর জালত ভূমাফিয়া, আজারার গ্রেপ্তার ভূমাফিয়া তাপস চৌধুরীক রাকেশ কুমার রায়ের নামত জালিয়াতি করেছিল ভূমি, নথিপত্র জালিয়াতি করা পুরনি সরকারি গোচরত গ্রেপ্তার তাপস চৌধুরীক। গোয়ালপাড়াত আরক্ষী ডকাইতর সংঘর্ষত থিতাতে নিহত দুটা ডকাইত, নিহত ডকাইত দুটার নাম অমর থাপা আর ফরিদুল ইসলাম। সংঘর্ষত আহত এজন আরক্ষী বিষয়া ডকাইতর গুলিয়ে ভেদিলে এএসপির বাহন, ডকাইতর দলে ব্যবহার করা এখন বাহনও জব্দ। গোয়ালপাড়া আগিয়াত আরক্ষী আর ডকাইতর মাজত সংঘটিত হয় গুলিয়াগুলি, দুইপক্ষের গুলিয়াগুলিতে আহত হয় আগিয়াত থানার ভারপ্রাপ্ত বিষয়া মনোজ কুমার দাস। প্রায় 15 মিনিট সময় জুড়ে হয়েছিল গুলিয়াগুলি। ডকাইতর দলে ব্যবহার করা এখন বলেরো বাহনের আরক্ষী জব্দ করে দুটা 0.75 mm পিস্তল। আগিয়ার 17 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয় গুলিয়াগুলির ঘটনা, ডকাইতর গুলিত এএসপির বাহন ক্ষতিগ্রস্ত। ঘটনার পিছতে আহত আরক্ষী বিষয়াগীক হাসপাতালত ভর্তি। নিহত ডকাইত দুটার নাম উমর থাপা আর ফরিদুল ইসলাম। ধন দাবি, অপহরণ আদি কাণ্ডত জড়িত আছিল অমর থাপা। পূর্বতেও আরক্ষীর গুলিত আহত হয়েছিল অমর থাপা, আরক্ষীর মূরৰ কামোৰণি আছিল অমর থাপা। ছত্তিশগড়ত আইডি বিস্ফোরণ, নির্বাচনের প্রাক মুহূর্তত বিস্ফোরণের ঘটনা, সুকমা জেলাত সংঘটিত বিস্ফোরণ, নক্সালবাদীর বিস্ফোরণত আহত 3জন ব্যক্তি, 2জন পোলিং এজেন্ট আর 1জন ডিএসপি জওয়ান আহত, রেঙ্গাক হাতি আর রেঙ্গাক পন্ডি ভোটগ্রহণ কেন্দ্রের সমীপত বিস্ফোরণ। ভোটগ্রহণের মাজতে ছত্তিশগড়ের সুকমাত গুলিয়াগুলির ঘটনা, মাওবাদীর সুতরাং ডি আর জি আর আরক্ষীর গুলিয়াগুলি, ভোটগ্রহণ কেন্দ্রলৈ রাইজক বাধা প্রদান করার আসিছিল মাওবাদী, সুকমার ডুরমা আর বন্দার জঙ্গলত দুইপক্ষের সংঘর্ষ। মণিপুরত আরক্ষীর উপর ভয়ঙ্কর আক্রমণ, সন্দেহজনক উগ্রপন্থীর এম্বুশের মণিপুর আরক্ষী জওয়ানক উদ্ধার, আসাম রাইফলসর মোবাইল ক্যামেরাত বন্দী এম্বুশর বিহরণকারী ভিডিও।
কাছাৰৰ লাইলাপুৰত 5 কোটি টকাৰ হেৰইন জব্দ। এখন ট্ৰাকৰ পৰা জব্দ 900 গ্ৰাম হেৰইন। হেৰইন সহ আটক এটা সৰবৰাহকাৰী দুটা সৰবৰাহকাৰী দুইংকলৰ কুলক ফাইবম মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল হেৰইন। দক্ষিণ কামৰূপত ভয়ংকৰ দুৰ্ঘটনাত 2 কিশোৰৰ মৃত্যু। খেল মহাৰণত অংশগ্ৰহণ কৰিবলৈ যাওঁতে দুৰ্ঘটনাত পতিত অম্লাজ্যোতি দাস আৰু চন্দন আলী নামৰ 2 কিশোৰৰ মৃত্যু। বৃন্দাৱতী হাইস্কুলত 10ম শ্ৰেণীৰ ছাত্ৰ আছিল দুয়োজন। ঘৰৰ পৰা বাইকত গৈছিল দুয়োজন ছাত্ৰই। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতি থকা খুঁটাত খুন্দা মাৰে। খেল মহাৰণত অংশ ল'বলৈ পলাশবাৰীলৈ গৈ আছিল দুই ছাত্ৰ। বোকাঘাটৰ জে ডি এছ জি মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনত প্ৰচণ্ড মাৰপিট। আছুৰ সমৰ্থক আৰু ছাত্ৰ পৰিষদৰ সমৰ্থকৰ মাজত মাৰপিট। মঙলবাৰে অনুষ্ঠিত হৈছিল মহাবিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন। ফলাফল ঘোষণাৰ পিছতে কলেজ গেটৰ সন্মুখত দুয়োপক্ষৰ সংঘাত। মিজোৰামত নিৰুদ্দেশ অসম আৰক্ষীৰ জোৱান। হাফলঙত কৰ্মৰত হৈ আছিল অসম আৰক্ষীৰ জোৱানগৰাকী। মিজোৰামলৈ নিৰ্বাচনী কৰ্তব্য পালনৰ বাবে গৈছিল জোৱানগৰাকী। নিৰুদ্দেশ হোৱা জোৱানগৰাকীৰ নাম ছবিন নাথ। 10ম অসম আৰক্ষী বাহিনীৰ জোৱান ছবিন নাথ। এখন পত্ৰ কঁপনি তুলিছে নগাঁৱত ডাক বিভাগত। দুৰ্নীতিৰ অভিযোগ তুলি প্ৰধানমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিলে এগৰাকী ব্যক্তিয়ে। অধীক্ষক দেৱাশিষ গোস্বামীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ। পোষ্ট মাষ্টাৰৰ ৰদ বদলৰ বাবদ ধন সংগ্ৰহৰ অভিযোগ। 50,000ৰ পৰা 1 লাখলৈকে উৎকোচ লোৱাৰ অভিযোগ। শোণিতপুৰৰ মিছামাৰীৰ সোণাই ৰূপাই অভয়াৰণ্যত চোৰাং কাঠ কটা এজনক গ্ৰেপ্তাৰ। দহলদাৰী আৰক্ষীয়ে সীমান্তৰৱৰ্তী অঞ্চলৰ পৰা কাঠ কাটি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে। হাতিনিমাৰীৰ কোকচৰ আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ চেনীসহ আটক সৰবৰাহকাৰী। কোকচৰ তাঁতিপাৰা গাঁৱৰ পৰা 156 বস্তা চেনীসহ আটক কৰা হয় সৰবৰাহকাৰীটো। ধৃত সৰবৰাহকাৰীটো শ্বহীদুল ইছলাম। কাছাৰ আৰক্ষীৰ অভিযানত অসম মিজোৰাম সীমান্তৰ লৈলাপুৰত এখন ট্ৰাকৰ পৰা জব্দ 93টা চাবোনৰ বাকচত প্ৰায় 900 গ্ৰাম হেৰইন। হেৰইনসমূহৰ বজাৰ মূল্য প্ৰায় 3 কোটি বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। বোকাখাটত পুনৰ বাইক চুৰি। প্ৰায়ে বোকাখাট আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই বোকাখাটৰ বিভিন্ন অঞ্চলৰ পৰা চোৰে অব্যাহত ৰাখিছে চুৰি কাৰ্য। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ 3 নম্বৰ ৱাৰ্ডত ডাবুহকৰ গেটৰ তলা ভাঙি লৈ যায় বাইক। যোৰাবাটত পুনৰ জব্দ গৰুভৰ্তী বাহন। এখন ট্ৰাকৰ পৰা জব্দ 32টা চোৰাং গৰু। ঘটনা সন্দৰ্ভত 2 সৰবৰাহকাৰীক আটক। মৰিগাঁৱৰ মৈৰাবাৰী বজাৰত ড্ৰাগছসহ আটক বৃদ্ধ। ধৃত ড্ৰাগছ ব্যৱসায়ীটো বৰ্ষাপুৰি গাঁৱৰ মহম্মদ আলী। ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাত হাতেলতে ড্ৰাগছসহ আৰক্ষী আটক কৰে বৃদ্ধ ড্ৰাগছ ব্যৱসায়ীটোক। ড্ৰাগছৰ বিৰুদ্ধে জুৰীয়া আৰক্ষীৰ অভিযান। 25টা কণ্টেইনাৰ ভৰ্তি সন্দেহযুক্ত হেৰইনসহ আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী। সৰবৰাহকাৰীটো কলনি জলাহ গাঁৱৰ ছাইদুল ইছলাম। বাইহাটা চাৰিআলি আৰক্ষী থানাত আত্মসমৰ্পণ 2 VIP ছাগলী চোৰত। ছুইফ্ট ডিজায়াৰ গাড়ীৰে ছাগলী চুৰিৰ চেষ্টা চলাইছিল। প্ৰায় 10টামান ছাগলী চুৰি কৰি গাড়ীত ভৰাই থাকোঁতেই গৰাকী চকুত পৰে। উপায়ন্তৰ হৈ আৰক্ষী থানাত আত্মসমৰ্পণ কৰে দুই চোৰে। বঙাইগাঁৱত কেঁকু সাপসহ আটক শিক্ষক। উত্তৰ বঙাইগাঁৱৰ বিসৰ্জন ঘাটৰ সমীপত আৰক্ষীয়ে খৰ্মেশ্বৰ ব্ৰহ্ম নামৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক এজনক আটক কৰে। কেঁকু সাপডাল শিক্ষকজনে লৈ গৈ থকাৰ সময়তে আৰক্ষীৰ জালত পৰে। কলিয়াপুৰৰ বৰালি গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। শিল পৰিবাহী ডাম্পাৰৰ খুন্দাত বাইক আৰোহী আহত। আহত বাইক আৰোহীজন পংকজ সোণোৱাল। গোলাঘাটৰ পৰা গুৱাহাটী অভিমুখী আছিল বাইক আৰোহীজন। বৰপেটা জিলাৰ সৰুপেটাৰ ঠেকা গাঁৱৰ ৰজত চৌধুৰী নামৰ ব্যক্তিজন শনিবাৰৰ পৰা সন্ধানহীন। 63 বছৰীয়া ৰজত চৌধুৰী মানসিকভাৱে বিকাৰগ্ৰস্ত। প্ৰায় 6.5 ফুট উচ্চতাৰ লোকজনৰ প্ৰায় 5.6 ফুট উচ্চতাৰ লোকজনৰ কোনো লোকে সন্ধান লাভ কৰিলে 9954930544 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ পৰিয়ালৰ। ৰঙিয়া নগৰৰ পৰা সন্ধানহীন এগৰাকী যুৱতী। দুৰ্গা পূজা চাবলৈ গৈ নিৰুদ্দিষ্ট ৰঙিয়া ষ্টেচনৰ 2 নম্বৰ ৱাৰ্ডৰ মাইমিনা বেগম নামৰ যুৱতীগৰাকী। যোৱা 23 অক্টোবৰৰ পৰা নিৰুদ্দেশ হৈ থকা যুৱতীগৰাকীৰ কোনো সন্ধান লাভ নকৰাত পৰিয়ালত হাহাকাৰ। নিৰ্বাচনৰ প্ৰাক্ষণত সাম্প্ৰদায়িক মন্তব্যক লৈ গৰম ৰাজ্যৰ ৰাজনীতি। সাম্প্ৰদায়িক মন্তব্য কৰা আজমলৰ বিৰুদ্ধে সৰব কংগ্ৰেছ বিজেপি। আজমলক বিজেপিৰ ঠিকাদাৰ আখ্যা ৰাণা গোস্বামী। এইবাৰ অশোক সিংঘালৰ মুখত হু ইজ বদৰুদ্দিন। বদৰুদ্দিন আজমল বিজেপিৰ ট্ৰাম্প কাৰ্ড নেকি বুলি সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত বিজেপিৰ ট্ৰাম্প কাৰ্ড হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হোৱা উন্নয়নমূলক কাম কাজ। বদৰুদ্দিন আজমল তাজপাতৰ 52খনৰ এখনো নহয়। কামত নহা কাৰ্ডখনেই বদৰুদ্দিন আজমল বুলি কটাক্ষ কৰে মন্ত্ৰী অশোক সিংঘালে। নিয়া অবিহনে অসম নচলে বুলি আজমলে কোৱা কথা স্বীকাৰ কৰিলে মন্ত্ৰী বিমল বৰাই। আজমলে কোৱা কথা অপধাৰিতভাৱেই সঁচা, সেইবাবেই অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম চলিছিল, গতিকে এতিয়া আমি কষ্ট কৰিব লাগিব। তেজপুৰত এই মন্তব্য মন্ত্ৰীগৰাকীয়ে।
আত্মনির্ভরশীল অসমৰ কথা কৈছে চৰকাৰে কে আমাৰ যুৱক যুৱতীক উদ্যোগ বাণিজ্য আৰু কৃষি কৰ্মৰ প্ৰতি আগবাঢ়ি আহিবলৈ আহ্বান মন্ত্ৰী বিমল বৰাক নামঘৰীয়াৰ প্ৰতি অপমানজনক মন্তব্য কৰা কংগ্ৰেছ বিধায়ক আফতাবুদ্দিনক গৰিহণা মন্ত্ৰীগৰাকীয়ে তেজপুৰত যুৱতীৰ 9 লাখ ভংগীমা উপভোগ মন্ত্ৰী বিমল বৰাৰ কেৱল উপভোগ কৰাই নহয় নিজৰ মোবাইলত বন্দী কৰিলে ফেশ্বন শ্ব'ৰ দৃশ্য অসম চৰকাৰৰ উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠানৰ সৌজন্যত অসম বাণিজ্য সংস্থাৰ উদ্যোগত 14 দিনীয়াকৈ আয়োজন কৰা হয় শোণিতপুৰ বাণিজ্য মেলা তেজপুৰত সোমবাৰে নিশা একেখন মঞ্চত উপস্থিত 3 জনকৈ মন্ত্ৰী বিভাগীয় মন্ত্ৰী বিমল বৰাই উদ্যোগ বাণিজ্য বিভাগৰ দ্বাৰা আয়োজিত শোণিতপুৰ জিলা বাণিজ্য মেলাত অংশগ্ৰহণ কৰাৰ লগতে মন্ত্ৰী অশোক সিংঘাল আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী উপস্থিত থাকে একেখন মঞ্চত 24 চনটো সম্পূৰ্ণ নহয় গুৱাহাটীৰ পানী যোগান জনাইছো 2024 চনতো সম্পূৰ্ণ নহয় গুৱাহাটীৰ পানী যোগান 24ত 1.5 লাখ লোকক পানী যোগান ধৰিব জলবৰ্ডে পানী যোগানৰ পুনৰ নতুন ডেড লাইন মন্ত্ৰী অশোক সিংঘালত নিগম এলেকাৰ প্ৰতিটো স্থানত সংযোগ হ'ব ষ্ট্ৰীট লাইট 1 ডিচেম্বৰৰ পৰা গুৱাহাটী নিষ্কাশনৰ বিশেষ পদক্ষেপ গুৱাহাটী পৌৰ নিগমৰ ঘৰে ঘৰে পৌৰ নিগমে সংগ্ৰহ কৰিব পেলনীয়া জাবৰ জোথৰ বিনামূলীয়াভাৱে সংগ্ৰহ হ'ব সকলো জাবৰ জোথৰ ইয়াৰ বাবদ নিগমে এটকা সংগ্ৰহ নকৰে কোনো লোকৰ পৰা মহানগৰ নিষ্কাশনক লৈ বহু পদক্ষেপ ললোঁ কিন্তু পাছ হ'ব নোৱাৰিলোঁ বুলি আক্ষেপ প্ৰকাশ কৰে মন্ত্ৰী অশোক সিংঘালে মানুহৰ মানসিকতা সলনি নহ'লে গুৱাহাটীত যাব নিষ্কাশন সম্ভৱ নহয় বুলি মন্তব্য মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীৰ অভিনৱ প্ৰয়াসৰ অন্তৰ্গত ভাৰতৰ প্ৰত্যেকখন ৰাজ্যত জল দীপাৱলীৰ আয়োজন জল দীপাৱলীৰ অৰ্থ হৈছে পানীৰ বাবে মহিলা মহিলাৰ বাবে পানী এই 3দিনীয়া উৎসৱৰ পিছত অসমৰ প্ৰত্যেকখন জিলাতে সজাগতাৰ সৃষ্টি হ'ব 7ৰ পৰা 9 নৱেম্বৰলৈ চলিব এই উৎসৱ খাৰঘুলি প্ৰকল্পত আয়োজন এই উৎসৱ উইমেন ছেল্ফ হেল্প গ্ৰুপসমূহক লৈ মঙলবাৰে জাইকা প্ৰকল্প পৰিদৰ্শন কৰিলে মন্ত্ৰী অশোক সিংঘালে এই উৎসৱৰ লক্ষ্য হৈছে পানীৰ সংৰক্ষণ পানীৰ অপব্যৱহাৰ বন্ধ কৰা 550খন চহৰত এই উৎসৱ চলি আছে গুৱাহাটীত পানীৰ পাইপ ফুটাক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী অশোক সিংঘালৰ হাইড্ৰ টেষ্টিং কৰি পানীৰ পাইপ ফুটা হয় এইদৰেই আমি কোৰ কাম কৰি আছোঁ কিন্তু তাৰ পিছতো পানীৰ পাইপ ফুটিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব খাৰঘুলিৰ পানীৰ পাইপ ফুটাৰ কাৰণ দৰ্শালে মন্ত্ৰী কাজিৰঙাত নিৰ্মাণ হ'ব 34.24 কিলোমিটাৰ দৈৰ্ঘ্যৰ কৰিডৰ 5,500 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব এলিভেটেড কৰিডৰ জকলাবন্ধাৰ ৰাঙলৈৰ পৰা দেওপানীলৈ 19 কিলোমিটাৰ দৈৰ্ঘ্যৰ কৰিডৰ বাগৰিৰ হাৰমতিৰ পৰা হাতীখুলিলৈ প্ৰায় 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ কৰিডৰ নিৰ্মাণ হ'ব বানবাৰীৰ পৰা বৰজুৰিলৈ হ'ব 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ কৰিডৰ ইতিমধ্যে এলিভেটেড কৰিডৰৰ লগতে 2টাকৈ সুৰংগ নিৰ্মাণ হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙাৰ বন্যপ্ৰাণী সুৰক্ষাৰ স্বাৰ্থত উৰণীয়া সেতু নিৰ্মাণৰ দিশে আগবাঢ়িছে চৰকাৰ মুঠ 9টাকৈ এনিমেল কৰিডৰত নিৰ্মাণ হ'ব 3খনকৈ উৰণীয়া সেতু মই ভূপেন কুমাৰ বৰা আৰু হিমন্ত বিশ্ব শৰ্মাৰ সমকক্ষ নেতা নহয় মই দ্বিতীয় শ্ৰেণীৰ লিডাৰহে গতিকে হিমন্ত বিশ্ব শৰ্মা আহিলে মিটিঙত লোকে লোকাৰণ্য হয় এইবাৰ আমি 100 ছিট পাম লখিমপুৰত এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকা জুবিনৰ সন্মুখতে জুবিনৰ গীত গালে জুনিয়ৰ জুবিন ইয়াদুলে জাগিৰুদ্দৰ ইয়াদুল আলী দিন হাজিৰা কৰা এজন সাধাৰণ যুৱক দিন হাজিৰা কৰিয়ে সংগীত চৰ্চা চলাই গৈছে ইয়াদুলে মাইকটো হাতত পালে গাই ইটোৰ পিছত সিটো জুবিনৰ গীত জুবিনক গাই শুনালে জুবিনৰে গীত করিমগঞ্জ লোকসভা আসন তৃণমূল কংগ্রেসক এড়ি দিয়ার দাবি রিপন করার বিজেপিক পরাস্ত করার বাবে দেশের আটাইকটা বিরোধী দল একত্রিত হয়ে ইন্ডিয়া জোট গঠন করেছে এ আই ডি এফ বিজেপির মিত্র দল বিজেপির বি টিম হাইলাকান্দিত মন্তব্য রিপন করার লোকসভা নির্বাচনক লৈ সোমবারে অসম বিধানসভার চৌহদত অগপর বিধায়িনী দলের বৈঠকত অনুষ্ঠিত হয় বৈঠকত অগপর সভাপতি অতুল বৰাৰ লগতে সকলো বিধায়ক শীর্ষ নেতা উপস্থিত থাকে লোকসভা নির্বাচনত সমষ্টির ভাগ বাটোয়ারাক লৈ এতিয়া মিত্রজোঁটৰ মাজত চূড়ান্ত আলোচনা হোৱা নাই বুলি মন্তব্য অগপৰ নেতৃত্ব সমষ্টিলৈ গলে কঁকালৰ বিষ হয় চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনৰ চামগুৰিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা উদমাৰীলৈ সংযোগী পথটোৰে প্ৰতিদিনে চলে অভাৰলোডিং ডাম্পাৰ ফলত সেই পথেৰে যাতায়াত কৰিলে ৰকিবুল হুছেইনৰ কঁকালৰ বিষ হয় বুলি মন্তব্য নগাঁও কাৰ্বি আংলং সীমান্তত বন্যহস্তীৰ খাদ্যৰ বাবে হাতী বন্ধুৰ উদ্যোগত 250 বিঘা মাটিত ধানৰ খেতি পাহাৰৰ প্ৰায় চাৰিশ বিঘা মাটিত কৰিছে শ্ৰীবৃদ্ধি নেপিয়াৰ ড্ৰোম ইত্যাদি বিশেষ ঘাঁহৰ খেতি শিৱসাগৰ পৌৰসভাৰ 2 নম্বৰ ৱাৰ্ডৰ প্ৰতিস্মিতা দাস নামৰ এগৰাকী মহিলা অগ্নিদগ্ধ হোৱাৰ পিছত বৰ্তমান উন্নত চিকিৎসাৰ অভাৱত যমৰ যাতনা ভোগ কৰিছে পৌৰসভাৰ পুৰামত্ত গাড়ী চালকে 2 নম্বৰ ৱাৰ্ডত জে চি বিৰে নলা খনন কৰি থাকোঁতে এডাল গেছ পাইপ ছিগি গৈছে
ফলত বিধ্বংসী অগ্নিকাণ্ডৰ সৃষ্টি হৈছিল য'ত এখন দোকান ভস্মীভূত হোৱাৰ লগতে জুই লাগি ভাগ্যশ্ৰী শইকীয়া নামৰ ডেৰ বছৰীয়া কন্যাকী গোটেই মৃত্যু হৈছিল। যোৱা 3 মে'ত সংঘটিত এই ঘটনাত মাতৃ পপিস্মিতা দাসৰ শৰীৰৰ অধিকাংশই অগ্নিগত হৈছিল। জনতা ভৱনত ৰক্তদান বাহনৰ ফ্লেগ অফ অনুষ্ঠান মুকলি কৰা হয়। 5খনকৈ ৰক্তদান বাহন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফ্লেগ অফ কৰি মুকলি কৰে। গুৱাহাটী কোকৰাঝাৰ মেডিকেল কলেজ, শিৱসাগৰ চিভিল হস্পিটেল, মঙলদৈ চিভিল হস্পিটেল আৰু এছ এম দেৱ চিভিল হস্পিটেল শিলচৰলৈ প্ৰেৰণ কৰা হ'ব বাহনকেইখন। এই অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰীৰ লগতে কেশৱ মহন্ত আৰু কেইবাগৰাকীও মন্ত্ৰী। খানাপুৰা কৃষি ভৱনত মুকলি কৰা হয় এগ্ৰি এক্সপাৰ্ট এপ। এই এপটোৰ জৰিয়তে ৰাজ্যৰ খেতিয়কসকলে নিজৰ খেতি সম্বন্ধীয় সকলো সমস্যাৰ সমাধান লাভ কৰিব পাৰিব। নগাঁও কঠীয়াতলীৰ কন্দলি আহুতলীত নিজ বন্যহস্তীৰ উপদ্ৰৱ নিশাটো দূৰৰে কথা। দিন দুপৰতে ধাননি পথাৰত ট্ৰাকৰ সৃষ্টি কৰি আহিছে বন্যহস্তীয়ে। লখিমপুৰত কৃষকৰ মাজত হাহাকাৰ। নিশাটোৰ ভিতৰতে সোণ পোকে ধ্বংস কৰিছে বিঘাই বিঘাই ধান। পোনবৰণীয়া হবলৈ আৰম্ভ কৰা খেতিডৰালৈ চাই এতিয়া হাম হুমুনিয়াক কাঢ়িছে কৃষক ৰাইজে। বতদ্ৰৱাৰ ৰাইজঙীয়াত দুৰ্বৃত্তৰ তাণ্ডৱ। দুৰ্বৃত্তই কাটি তহিলং কৰিলে এখন বাগানৰ গছ গছনিৰ লগতে শাক পাচলিৰ খেতি। গোপাল কলিতা নামৰ ব্যক্তিগৰাকীৰ বাগানত একাংশ ড্ৰাগছ আসক্ত যুৱকে এই ঘটনা সংঘটিত কৰাৰ সন্দেহ। বিনামূলীয়া চিকিৎসা শিবিৰ আয়োজনেৰে কাৰ্বি আংলঙত ব্যতিক্ৰমীভাৱে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যু দিৱস পালন কৰা হয়। কালী পূজা আৰু দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন। ধুবুৰী জিলাৰ গৰিপুৰৰ সমীপৰ কেৰাকোটা গাঁও খ্যাত আশাৰী কান্তিৰ মৃতশিল্পীসকলে এতিয়া ব্যস্ত মাটিৰ খেতি নিৰ্মাণত। নাৰিংগীস্থিত কেনাচামী ব্ৰহ্মপুত্ৰ প্ৰেক্ষাগৃহত 17-20 নৱেম্বৰলৈ অনুষ্ঠিত হ'ব ৰাইজিং ছান ৱাটাৰ ফেষ্ট ৰিভিজিটিং শৰাইঘাট 2023। ৰাষ্ট্ৰীয় নগৰীয়া জীৱিকা অভিযান আৰু অমৃত আঁচনিৰ জৰিয়তে পানীৰ গুণাগুণ সম্পৰ্কে প্ৰশিক্ষণ। বঙাইগাঁও পৌৰসভাৰ অন্তৰ্গত কিষাণ বজাৰ পানী যোগান প্ৰকল্পত 30গৰাকী মহিলাক প্ৰশিক্ষণ প্ৰদান। তামোলপুৰৰ বৰখাতাত ইউ পি পি এলৰ কৰ্মী সভাৰ আয়োজন। সভাত ইউ পি পি এলৰ সভাপতি তথা বি টি আৰ প্ৰধান প্ৰমোদ কৰ উপস্থিত। 4-8 জানুৱাৰীলৈ দেৰগাঁও নৃত্যাঞ্জলি কেন্দ্ৰই আয়োজন কৰিছে ৰূপালী জয়ন্তী বৰ্ষৰ। এই অনুষ্ঠানত সৰ্বভাৰতীয় নৃত্য, নাট, লোকসংগীত মহোৎসৱৰ আৰু নৃত্যাঞ্জলিৰ বঁটা প্ৰদান কৰা হ'ব। মঙলবাৰে নাৰিংগীৰ সেনা শিবিৰত এক চৰকাৰী কাৰ্যসূচী অনুষ্ঠিত হৈ থকাৰ সময়ত এটা প্ৰকাণ্ড হাতীৰ প্ৰৱেশ। কৰ্তব্যৰত বনকৰ্মীয়ে কেইবাজাক গুলী ফুটাই হাতীটোক খেদিবলৈ সক্ষম হয়। হাজোৰ গুলহাটীৰ পাঁচগাঁও পঞ্চায়তৰ কাৰ্যালয়ত প্ৰচণ্ড বিস্ফোৰণ। কাৰ্যালয়ৰ কাম চলি থকাৰ সময়তে এটা কোঠাত ভয়ংকৰ শব্দ হৈ পকীমজিয়া ফাটি ওপৰলৈ পানী উঠি আহত হোৱা দুৱাৰ সৃষ্টি হয়। ফুটবল প্ৰেমীৰ বাবে সুখবৰ। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবল প্ৰতিযোগিতা আই লীগলৈ নিৰ্বাচিত ইউনাইটেড চিৰাং এফ চি। নলবাৰীৰ শাহপুৰ ৰাজঘাটত 28, 29, আৰু 30 জানুৱাৰীত বৰ্ণাঢ্য কাৰ্যসূচীৰে ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ শতবাৰ্ষিকী মহোৎসৱৰ আয়োজন। 1919 চনতে একাংশ নাট্য প্ৰাণ লোকৰ প্ৰচেষ্টাত জন্ম লাভ কৰা নাট্য সমাজে 105 বছৰ পূৰ্ণ কৰে। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।